আকাশবাণী গুৱাহাটীৰ এফ এম মহাবহু মহামিলনৰ মহাসেতু ফোন ইন দৃষ্টিপাত শ্ৰোতা পোষণ মাহ শীৰ্ষক আজিৰ অনুষ্ঠানত মুখ্য অতিথি হিচাপে ষ্টুডিঅ'ত উপস্থিত আছে সমাজ কল্যাণ বিভাগৰ উপসঞ্চালকদ্বয় দীপ্তি ফুকন আৰু কুঞ্জলতা লাচন। শ্ৰোতাসকলৰ বাবে আমাৰ ফোন নম্বৰটো দি জনাই দিছোঁ 0361-266-1876 আৰু 0361-266-2325। অনুষ্ঠানৰ আগধৰি মাইক্ৰফোনৰ সন্মুখত এয়া মানস প্ৰতিম শৰ্মা। ধন্যবাদ সমূহ শ্ৰোতাকে আমি দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালোঁ। আমাৰ সৈতে সমল ব্যক্তি হিচাপে সমাজ কল্যাণ বিভাগৰ দুগৰাকী বাইদেউ ষ্টুডিঅ'ৰ মজুৰি ইয়াত উপস্থিত আছে, মই শ্ৰীমতী লোচন বাইদেউ আৰু শ্ৰীমতী ফুকন বাইদেউক অনুষ্ঠানলৈ আদৰণি জনালোঁ। বৰ্তমান পোষণ মাহ 2021 অব্যাহত আছে। বাইদেউ, প্ৰথমে যদি আপোনাৰ পৰা জানো, কুঞ্জলতা বাইদেউৰ পৰা, এই মাহ মানে উদযাপন কৰাৰ আপোনালোকৰ প্ৰধান লক্ষ্য বা উদ্দেশ্য কি? হয়, আমি এতিয়া পোষণ মাহ 2021 পালন কৰি আছোঁ আৰু আমাৰ দেশত থকা পুষ্টি, আমাৰ দেশত যিখিনি পুষ্টিহীনতাত ভোগা শিশু আৰু মহিলাসকলৰ যিটো পৰিসংখ্যা, সেইটো নেশ্যনেল হেলথ এণ্ড ফেমিলি ছাৰ্ভেৰ যিটো ডাটা, সেইটো আমাৰ অতি দুখ লগা। গতিকে আমি সেইখিনি যাতে নোহোৱা হয়, আমাৰ ভাৰতবৰ্ষৰ পৰা যাতে পুষ্টিহীনতা নোহোৱা কৰিব পাৰি, সেই উদ্দেশ্যে আমাৰ এটা আমাৰ যিটো 2022 চনৰ ভিতৰত আমাৰ পুষ্টিহীনতা মুক্ত এখন ভাৰত গঢ়াৰ উদ্দেশ্যে পোষণ অভিযান আঁচনিখন 2018 চনত ৰাজস্থানৰ ঝুনঝুনুত আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উদ্বোধন কৰে মাৰ্চ মাহৰ 8 তাৰিখে। আৰু তেতিয়াৰ পৰাই আমি প্ৰতিবছৰে ছেপ্টেম্বৰ মাহটো পোষণ মাহ হিচাপে পালন কৰি আহিছোঁ আৰু তেনেকৈ অসমতো আমি 18ৰ পৰা এতিয়া তৃতীয় বৰ্ষত উপস্থিত হৈছোঁ, তৃতীয়বাৰৰ কাৰণে আমি পোষণ মাহ পালন কৰি আছোঁ। আৰু পোষণ মাহত মানে আমি যিখিনি শিশু বা মহিলা, আমাৰ মন্ত্ৰণালয়ে যিখিনি আমি উমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট, যিটো মহিলা আৰু শিশু বিকাশ মন্ত্ৰণালয়ৰ লগতে আমাৰ যিবিলাক আনুষাংগিক আমাৰ যিখিনিয়ে শিশু আৰু মহিলাৰ উন্নতিৰ কাৰণে কাম কৰি আছে, সেই সকলোৰে লগত সমন্বয় হিচাপে মানে এটা কনভাৰ্জেন্স এফৰ্ট দি পেলাই পুষ্টিহীনতা দূৰীকৰণৰ কাৰণে কাম কৰিবৰ কাৰণে যত্ন কৰিছে। আৰু সেই হিচাপে আমি এইবছৰ যিটো আমাৰ পোষণ মাহ, তাৰ উদ্বোধনী অনুষ্ঠান আমাৰ কলাক্ষেত্ৰত পাতে আৰু কলাক্ষেত্ৰত আয়োজন কৰা হয়। আৰু সেই আড়ম্বৰপূৰ্ণ অনুষ্ঠানত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ সেই উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে, লগতে আমাৰ নিজৰ সমাজ কল্যাণ মন্ত্ৰী বাইদেউ আৰু লগতে আমাৰ কৃষিমন্ত্ৰীও এই উদ্বোধনী অনুষ্ঠানত তেখেত উপস্থিত থাকি আমাক উৎসাহিত কৰে। আৰু সেই অনুষ্ঠানত আমাৰ পোষণ অন হুইল বুলি 3খন মানে বাছ, য'ত আমাৰ পোষণৰ বাৰ্তাবিলাক থকা সেই 3খন বাছ, আমাৰ এখন বৰাক ভেলীলৈ, এখন লোৱাৰ আছামত, এখন আপাৰ আছামৰ কাৰণে ৰেডি কৰা হৈছিলে। 5খন ব্ৰেণ্ডেড মানে পোষণৰ গোটেইখিনি তাতে বাৰ্তাবিলাক লিখা আছিলে আৰু বাছখনৰ ভিতৰত আমাৰ গ্ৰ'থ মনিটৰিং ডিভাইচেছ আৰু বাকী যিখিনি আমাৰ পোষণ ৰিলেটেড বস্তুখিনি তাতে আছিলে। আৰু সেই বাছকেইখন আমাৰ এতিয়া বিভিন্ন জিলালৈ প্ৰেৰণ কৰা হৈছে, নিৰ্দিষ্ট দিনত সেইবিলাক উপস্থিত হ'ব আৰু সেই জিলাকেইখনেও সেই পোষণ অভিযানৰ বাৰ্তা প্ৰচাৰ কৰিবৰ কাৰণে সেই বাছকেইখনৰ সহায় ল'ব। আৰু সেই বাছকেইখনৰ শুভ উদ্বোধন মানে ফ্লেগ অফ কৰিছিলে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই। আৰু লগতে সেই উদ্বোধনী অনুষ্ঠানত আমাৰ বৃক্ষৰোপণ আমাৰ এটা থিম হয় বিষয়বস্তু, আৰু সেই বৃক্ষৰোপণ কাৰ্যসূচীটো সকলো মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই অংশগ্ৰহণ কৰে। আৰু লগতে এটা আমাৰ অনুষ্ঠান মানে ভাল লগা অনুষ্ঠান আছিলে, যিটো আমাৰ অন্নপ্ৰসন্ন অনুষ্ঠান এটা আমি আয়োজন কৰিছিলোঁ, য'ত আমাৰ শিশু যিবিলাকক উপৰুৱা আহাৰ দিয়াৰ সময় হয় ছমাহৰ পিছত, সেই শিশুসকলক আমাৰ মন্ত্ৰীকেইগৰাকীয়ে তেখেতক শিশুবিলাকক আমাৰ অন্নপ্ৰসন্ন অনুষ্ঠান এটা আয়োজন কৰা হয়। গতিকে সেই আড়ম্বৰপূৰ্ণ অনুষ্ঠানটো সেইদৰে আমি উদ্বোধনী অনুষ্ঠান হিচাপে আমি সেইদিনাখন সমাপ্ত হয়। তাৰপিছত আমাৰ পোষণ অন হুইলকেইখন আমাৰ এতিয়া বিভিন্ন ডিষ্ট্ৰিক্টত চলি আছে আৰু এতিয়া আমাৰ যিবিলাক আমাৰ লগতে আয়ুষ আৰু হেলথ আৰু পি এন আৰ ডি ডিপাৰ্টমেণ্ট যিটো, সেইবিলাকৰ সহযোগত আমাৰ
যিবিলাক আমাৰ এম এম আৰ আই এম আৰ কমাব পৰাকৈ যিখিনি ব্যৱস্থা, আমাৰ যিটো ইনফেণ্ট মৰ্টেলিটি ৰেট বা মাডাৰ মৰ্টেলিটি ৰেচিঅ', যিটো প্ৰসূতি মাতৃসকলৰ মৃত্যুৰ হাৰ, সেইবিলাক আমাৰ যাতে প্ৰতি বছৰে আমি 2% কমাব পাৰোঁ, সেইটো উদ্দেশ্যে আমাৰ পোষণ অভিযানটো আৰম্ভ হৈছিলে। লগতে এনিমিয়া দূৰীকৰণ, মানে আমাৰ এনিমিয়া যিটো ৰক্তহীনতা দূৰীকৰণৰ আমি প্ৰতি বছৰে যাতে 3% আমি কমাব পাৰোঁ, সেই উদ্দেশ্যে আমি আগত ৰাখি আমি কাম কৰি আছোঁ। আৰু এতিয়া আমাৰ বিভিন্ন জিলাবিলাকত এতিয়া বিভিন্ন কাৰ্যসূচী হাতত লৈছে, আৰু আমাৰ মন্ত্ৰণালয়ৰ তৰফৰ পৰা আমাক বিভিন্ন মানে 4টা আমাক থিম দিছে এই বছৰত। এটা হৈছে পোষণ বাটিকা, যিটো মানে পুষ্টিৰ বাগিচা নিৰ্মাণ কৰিব আমাৰ অংগনবাদী চেণ্টাৰত, য'ত আমাৰ বাগিচাখনত হয়তো লোকেলি এভেইলেবল যিখিনি আমাৰ ফ্ৰুটছ মানে ফল মূলৰ বা শাক পাচলি, লগতে ঔষধি গুণ থকা যিবিলাক শাক পাচলি, সেইবিলাক যাতে সেই বাগিচাখনত কৰি আমাৰ ল'ৰা ছোৱালীৰ কাৰণে বা গৰ্ভৱতী প্ৰসূতি মাতৃৰ কাৰণে, তাৰপৰাই আমি লোকেলি মানে হেৰি শাক পাচলিৰ যোগান ধৰিব পাৰোঁ। সেই ধৰণৰ বাগিচা অংগনবাদী কেন্দ্ৰত তেওঁলোকে পাতিব, বা যিবিলাক পঞ্চায়ত অফিচত যদি তেওঁলোকৰ ঠাই আছে, বা স্কুল প্ৰাংগণত যদি ঠাই আছে, তেনেকৈ সকলো জেগাতে যাতে আমি নিজেই এটা মানে লোকেলি এভেইলেবল ফ্ৰুটছ ভেজিটেবল আমি নিজৰ বাগিচাৰ পৰাই যোগান ধৰিব পাৰোঁ বা নিজে খাব পাৰোঁ, তাৰ উপকাৰিতাৰ বিষয়ে সকলোকে জনাবৰ বাবে সেই এটা প্ৰথম থিমটোৱে হৈছে পোষণ বাটিকা। তাৰপিছত আমাৰ সেইটো আমি প্ৰথম সপ্তাহত কৰিম, আৰু দ্বিতীয় সপ্তাহত আমি যোগা আৰু মানে আয়ুষ মন্ত্ৰণালয় আৰু আমাৰ শিশু মহিলা আৰু শিশু মন্ত্ৰণালয়ৰ এটা এম অ' ইউ হৈছিলে, যিটোত মানে তেওঁলোকে একেলগে কাম কৰিব, আৰু সেই হিচাপে যোগা যিটো মানে আমাৰ স্বাস্থ্যৰ কাৰণে কিমান উপকাৰী বা যি কি দৰকাৰ সেইখিনিৰ বিষয়ে আমাৰ মানুহক সজাগ কৰিব, শিশু আৰু মহিলাসকলক, আৰু সেই সজাগতাৰ কাৰণে আমি এই বিষয়ে কথা পাতিম। এগৰাকী শ্ৰোতাই ফোন কৰিছে, আমি ফোনটো লওঁ, তাৰপিছত আমি আলোচনা অব্যাহত ৰাখিম। আমি নৱেম্বৰৰ পৰা সেই 1000 টকাটো মে মাহলৈকে নাপালো পেঞ্চনটো। আজি বিষয়টো যদিও পোষণ মাহ সম্পৰ্কে বাইদেউ যদি তেখেতক উত্তৰটো আপুনি দিয়ে, তেখেতে আৰু অংগনবাদীৰ কৰ্মী যাদৱ কাগজপত্ৰ দিছিল নাই দেখোন একো। হয়, আপুনি আগতে পেনচন পাইছিলে নেকি? হেল্ল' হয়, সম্ভৱ তেখেতে নৱেম্বৰ মাহত পোৱা বুলি ক'লে, মাজৰ পৰা তেওঁ পোৱা নাই, তেতিয়াহ'লে তেওঁ মাজতে আমাৰ যিবিলাক পেঞ্চনাৰ আছিলে তেখেতসকলক মানে একাউণ্ট মানে ফোন নাম্বাৰবিলাক দিবলৈ কোৱা হৈছিলে, ফোন নাম্বাৰ আমাৰ ডিষ্ট্ৰিক্ট অফিচৰ যোগেদি আমালৈ প্ৰত্যেকজন আমাৰ বেনিফিচিয়াৰীৰে ফোন নাম্বাৰ আমি কালেক্ট কৰিছিলোঁ, কাৰণ কিছুমান বেনিফিচিয়াৰীয়ে তাৰমানে বেলেগ বেলেগ ডিষ্ট্ৰিক্টত তেওঁলোকে বেলেগ বেলেগ ফোন নাম্বাৰ দি পেলাইও তেওঁলোকে মানে পেঞ্চন লৈছিলে, গতিকে সেইটো ধৰা পৰাৰ কাৰণে তেওঁলোকক মানে এটা অনুৰোধ কৰা হৈছিলে যাতে তেওঁলোকে ফোন নম্বৰবিলাক যোগান ধৰে, আমি যাতে ৰেণ্ডমলি সেইখিনি চেক কৰিব পাৰোঁ। সেইখিনি যাৰ ফোন নম্বৰ নাহিলে তেওঁলোকক এতিয়া অলপ সময় অলপ দিনৰ কাৰণে যেতিয়ালৈকে ফোন নম্বৰ আহে তেতিয়ালৈকে পেঞ্চনটো বন্ধ কৰি থোৱা হৈছে, আৰু তেওঁলোকে পাব যেতিয়া ফোন নম্বৰটো দিয়ে। আৰু যদি আমাৰ শ্ৰোতাসকলে শুনি আছে, বাকী শ্ৰোতাসকলে, কাৰণ এই বিষয়টো পূৰ্বেও ইয়াত উত্থাপিত কৰিছিলে কেইবাগৰাকী শ্ৰোতাই, গতিকে আপুনি অনুৰোধ জনাইছে তেওঁলোকে যাতে ফোন নম্বৰটো জমা দিয়ে বা দাখিল কৰে যি প্ৰক্ৰিয়াৰ মাজেৰে আছে। হয়, আমি কথা পাতিম। ফুকন বাইদেউৰ ওচৰলৈ আহিছোঁ যে পোষণ মাহৰ অধীনত আপোনালোকে কি কি কাৰ্য ব্যৱস্থা ল'লে আমাক জনালে। এতিয়া সামগ্ৰিকভাৱে যদি বিশেষকৈ যিহেতু ইয়াত আছে আই এম আৰ বা এম এম আৰ হ্ৰাস কৰা, এনিমিয়া হ্ৰাস কৰা, ৰক্তহীনতা হ্ৰাস কৰা, সামগ্ৰিকভাৱে মহিলা আৰু শিশুৰ বাবে বিভাগৰ তৰফৰ পৰা কি ধৰণৰ উন্নয়নমূলক বা স্বাস্থ্য বিশেষকৈ স্বাস্থ্য যতনৰ বাবে কি ব্যৱস্থা আছে, এই বিষয়ে আপুনি জনাব নেকি? হয়, ধন্যবাদ শৰ্মা। এই বিষয়ে মই থুলমূলকৈ এটা কথা ক'ব বিচাৰিছোঁ। আচলতে আমাৰ সমাজ কল্যাণ বিভাগত পূৰ্বৰ পৰাই এখন আঁচনি, আমাৰ অংগনবাদী ছাৰ্ভিচ বুলি কয়, সেই আঁচনিখন চলি আছে।
আৰু সেই আঁচনিৰ অধীনত আমাৰ শিশু আৰু মহিলা গৰ্ভৱতী প্ৰসূতী মহিলাসকলৰ বাবে আমাৰ অংগনৱাড়ী কেন্দ্ৰসমূহৰ জৰিয়তে বিভিন্ন সেৱা আমি আগবঢ়াই আহিছোঁ আৰু সেই সেৱাসমূহৰ ভিতৰত হৈছে স্বাস্থ্য পৰীক্ষা প্ৰতিষেধক বেজী প্ৰদান গৰ্ভৱতী মহিলাক তাৰপিছতে আমাৰ শিশুসকলৰ বাবে প্ৰাক প্ৰাথমিক শিক্ষা তাৰপিছত আমাৰ ছাপ্লিমেণ্টেৰী নিউট্ৰিশ্যন প্ৰগ্ৰেম পৰিপূৰক পুষ্টিকৰ আঁচনি এই আঁচনিখন আমাৰ শিশু আৰু গৰ্ভৱতী মহিলাসকলক দি অহা হৈছে আৰু যিহেতু আমাৰ নিউট্ৰিশ্যন প্ৰগ্ৰেমটো চলি আছে আৰু এইধৰণে ভাৰতত বিভিন্ন ধৰণৰ বিভিন্ন সময়ত আমাৰ এসময়ত বালবাদী আছিলে তাতো নিউট্ৰিশ্যন চলোৱা হৈছিলে এনেকুৱা বিভিন্ন ধৰণৰ আঁচনি দি থকা হৈছিল যদিও কিন্তু আমাৰ বৰ্তমান যিটো আমাৰ লাচন বাইদেউ কোৱাৰ ধৰণে শিশু আৰু মহিলাৰ যিটো পুষ্টিহীনতাৰ এতিয়া যিটো পৰ্যায় সেইটো এতিয়াও কমি অহা নাই আৰু তাৰ কাৰণেই আমাৰ অতিৰিক্ত হিচাপে এই পোষণ অভিযানখন আমাৰ ভাৰতীয় মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ে উদ্বোধন কৰে আৰু যিখন আঁচনিৰ য'ত আমাৰ জনভাগিদাৰী বুলি কোৱা হৈছে জনসাধাৰণৰ অংশগ্ৰহণেৰে এই আঁচনিখন আমি ৰূপায়ণ কৰিব লাগিব কৰি আছোঁ যিখন আঁচনিয়ে শিশু আৰু মহিলাসকলৰ যিটো পুষ্টিহীনতাৰ পৰ্যায় সেই পৰ্যায়টোক উন্নতিকৰণ কৰিব আৰু বিশেষকৈ আজি যিখিনি পোষণ মাহৰ ইতিমধ্যে কৈয়ে গৈছে মোৰ উপৰোক্ত আমাৰ লাচন বাইদেউ যে যিখিনি আমাৰ কাৰ্যপন্থা লোৱা হৈছে আমাৰ এইটো ভাৰত চৰকাৰৰ ফালৰ পৰা অহা কাৰ্যপন্থাৰ ভিত্তি কৰিয়ে আমি লৈছোঁ যিটো বাইদেউ কৈছে পোষণ হুইল পোষণ বাটিকা এতিয়া পোষণ বাটিকাখন সাধাৰণতে আপুনি চাব আমাৰ অসমীয়া সমাজত বা আমাৰ অসমত প্ৰত্যেকৰে ঘৰত এখন বাৰী থাকেই আগফালেই হওক বা পিছফালেই হওক কিন্তু আজিকালি যিটো যান্ত্ৰিকতাৰ যুগ আহিছে সেই যুগটোত আমি এনেকুৱা ধৰণৰ বাগিচা পাতিবলৈ প্ৰায় পাহৰি যোৱাৰ নিচিনা হৈছে বিশেষকৈ এতিয়া আমাৰ হয় চহৰ অঞ্চলত চাদৰ ওপৰত আমি পাতোঁ কিন্তু গাঁৱত মাটি থাকিলেও নাপাতা মানে বাগিচাখনৰ পৰা মানুহখিনি মানে পাতাৰ পৰা আঁতৰি আহিছে আচলতে বিশেষকৈ এইটো কাকো আমি জগৰীয়াও কৰিব নোৱাৰোঁ কাৰণ আমাৰ যিটো এতিয়া পৰিৱেশ পৰিস্থিতি সকলোৱে আমি নিজৰ ডেইলি যিটো ৰোজগাৰ যিটোৰ পিছত আমি দৌৰি আছোঁ দৈনন্দিন আমাৰ আহাৰৰ বাবে সেইটো কাৰণে কিছুমান দিশৰ পৰা আমি আঁতৰি আহিছোঁ আৰু সেই কথাখিনি লক্ষ্য ৰাখিয়ে আমাৰ এতিয়া পোষণ বাটিকাখন পুনৰাই এইটো মানে পুনৰুজ্জীৱিত কৰাৰ নিচিনা প্ৰচেষ্টা পোষণ বাটিকা সকলোৰে আছে এতিয়া আমাৰ অসমত এতিয়া বিশেষকৈ আয়ুষ মন্ত্ৰণালয়ৰ লগত যিটো আমাৰ MOU হোৱাৰ কথা ক'লে সেই MOUটোৰ মতে যিখিনি আমাৰ ঔষধি গুণযুক্ত আমাৰ অসমততো বিভিন্ন আছে ঔষধি গুণযুক্ত আমাৰ মানিমুনি পদিনা ভেদাইলতা এনেকুৱা বিভিন্ন কিন্তু সেইখিনি আজি আমি কিমান কিমানে ৰুইছোঁ নিজৰ ঘৰত গতিকে সেইখিনিকে আমি এতিয়া মানে এনকাৰেজ কৰিবৰ কাৰণে আৰু এই ঔষধিযুক্ত গুণসমূহ আইৰণৰ কাৰণে হওক বা মেডিচিনেল যিখিনি তাৰ ঔষধিযুক্ত গুণ আছে শিশুৰ পেটৰ অসুখৰ ক্ষেত্ৰত হওক যাতে তেনেকুৱা ধৰণৰ আমি সেই নিজৰ ঘৰৰ মজিয়াতে নিজৰ চোতালতে সেই বস্তুখিনি আমি পাব পাৰোঁ সেইটো উদ্দেশ্য উদ্দেশ্য হয় আন এগৰাকী শ্ৰোতাই ফোন কৰিছে আমি ফোনটো লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ হয় নমস্কাৰ আপুনি ক'ৰ পৰা ক'লে আমি বৰপাৰা ডিষ্ট্ৰিক্টৰ পৰা কৈছোঁ জনি সমষ্টিৰ পৰা হয় হয় আপুনি প্ৰশ্নটো সোধক একচুৱেলি ছাৰ মানে চৰকাৰে তো আমাৰ অংগনবাদীৰ জৰিয়তে কাম কৰিব বিচাৰিছে কিন্তু কথাটো হল মানে আমার রাইজে না পায় ঠিক আছে যেন ধরক অঙ্গনবাদীর জড়িয়ে আমার শিশুসকলক হেরি দেওয়া হয় 225 টাকা দেওয়া হয় মাহত কিন্তু আমি ছয় মাস পিছিয়ে পিছিয়ে অল্প চাউল এক অল্প মটর এইবিলাক দিয়ে চারি মাস পাঁচ মাস ছয় মাস এনে পিছিয়ে পিছিয়ে দিয়ে প্রতি মাহত নি দিয়ে ঠিক হয় আজি আপুনি উচিত ঠাইত প্ৰশ্নটো উত্থাপন কৰিছে আমি এতিয়া বাইদেউহঁতৰ পৰা উত্তৰটো শুনো আৰু আমাৰ এখন প্ৰশ্ন আছে ছাৰ হয় হয় সোধক মানে আমি এজন বিকলাংগ মানুহ হয় হা আমি আপোনাৰ চাৰে তিনি বছৰ হ'ল আমি আবেদন কৰিছোঁ আজিলৈকে আমি পেঞ্চন পোৱা নাই ঠিক আমি বাইদেউহঁতৰ পৰা উত্তৰটো সোধোঁ তেখেতে দুটা গুৰুত্বপূৰ্ণ বিষয় হয় হয় ঠিক আছে মই প্ৰথম তেখেতে যিটো এটা প্ৰশ্ন উত্থাপন কৰিছে যে অংগনবাদী কেন্দ্ৰসমূহত তেওঁলোকে সময়মতে ভালদৰে খাদ্য নাপায় বা দেৰিকৈ কেতিয়াবা
চাউল আৰু মটৰ পায় আৰু তেওঁ এটা পইচা এটা হিচাপ দিছে যে 225 টকা প্ৰতি অংগনৱাড়ীয়ে মানে শিশুৱে পাব লাগে এতিয়া তেখেতক এখিনিতে মই অকণমান জনাব খুজিছোঁ আমাৰ অংগনৱাড়ীৰ যিখিনি আমাৰ শিশুসকলে পাবলগীয়া তেওঁলোকৰ যিটো প্ৰতিদিনে পাবলগীয়া যিটো টকাৰ মূল্য এতিয়া আমাৰ শিশুসকলৰ কাৰণে প্ৰতিদিনে এটা 8 টকা প্ৰতিদিনে এটো চৰকাৰৰ পৰা ধাৰ্য কৰি দিয়া টকা আৰু সেই 8 টকাটোৰ ওপৰত ভিত্তি কৰিয়ে প্ৰত্যেক শিশুক প্ৰত্যেক মাহত 25 দিনত খাদ্য দিয়া হয় যিখিনি শিশু অংগনৱাড়ী কেন্দ্ৰলৈ আহে আৰু আমাৰ দুই ধৰণে খাদ্য প্ৰদান কৰা হয় এটা হ'ল আমি যিটো হট কুক মিল বুলি কওঁ গৰমে ৰান্ধি খোৱা খাদ্য যিটো খাদ্য আমাৰ অংগনৱাড়ী চেণ্টাৰত যিখিনি শিশুৱে প্ৰি স্কুল শিক্ষা লয় সেইখিনিক দিয়া হয় আৰু এটা খাদ্য আছে আমাৰ ঘৰলৈ নিয়া খাদ্য যিটোক আমি টেক হোম ৰেচন বুলি কওঁ সেই টেক হোম ৰেচনটো সাধাৰণতে আমি দিওঁ যিখিনি 3 বছৰ 6 মাহৰ পৰা 3 বছৰৰ শিশু আৰু গৰ্ভৱতী মাতৃ প্ৰসূতি মাতৃ আৰু ইয়াৰ লগতে যিখিনি আমাৰ অতি পুষ্টিহীনতাত ভোগা শিশু ছিভিয়াৰলি মালনাৰিজ কওঁ সেই শিশুসকলৰ কাৰণে আমি দিওঁ ডাবল ৰেচন আৰু পইচাৰ হিচাপত কথা ক'বলৈ হ'লে শিশুসকলে পায় 8 টকা গৰ্ভৱতী প্ৰসূতিসকলে পায় 9.5 টকা প্ৰতিদিন আৰু অতি পুষ্টিহীনতাত ভোগা শিশুসকলে পায় 12 টকা প্ৰতিদিন আৰু 8 টকাৰ হিচাপতে তেওঁলোকৰ প্ৰতিদিনৰ খাদ্য দিয়াৰ ব্যৱস্থা কৰা হৈছে এতিয়া এইখিনিতে মই আমাৰ সমাজ কল্যাণ বিভাগৰ অংগনৱাড়ী কেন্দ্ৰসমূহত এতিয়া আমি নতুনকৈ কিছু নতুন কথা সংযোজন হৈছে সেই কথাখিনি মই ক'বলৈ পালে ভাল পাম যিহেতু শ্ৰোতাজনে এই প্ৰশ্নটো উত্থাপন কৰিছে তেওঁকো অৱগত কৰিব বিচাৰিছোঁ আমাৰ যিহেতু আগতে অংগনৱাড়ী কেন্দ্ৰসমূহত ঘৰলৈ নিয়া খাদ্যৰ হিচাপত চাউল আৰু মটৰ দিয়া হৈছিল আৰু এই চাউলৰ আৰু মটৰখিনি যিহেতু বজাৰৰ মূল্যত ক্ৰয় কৰা হয় বিশেষকৈ চাউলখিনি গতিকে এজন শিশুক 8 টকাৰ পৰা প্ৰতিদিনে যিখিনি মূল্যত আমি চাউল দিওঁ সেইটো বজাৰৰ মূল্যটো যিহেতু 30 টকা 35 টকা হয় গতিকে অধিক মূল্য দিব লগা হয় আমি কিন্তু এতিয়া আমাৰ সমাজ কল্যাণ বিভাগৰ বিশেষকৈ আমাৰ নতুনকৈ যিজন আমাৰ ডাইৰেক্টৰ আহিছে বিভাস মুদি ডাঙৰীয়া তেখেতৰ বিশেষ তৎপৰতাৰে আমি FCIৰ যোগেদি চাউল ক্ৰয় কৰাৰ ব্যৱস্থা কৰিলোঁ ইতিমধ্যে আমি 3 মাহৰ কাৰণে চাউল আমি FCIৰ পৰা ক্ৰয় কৰিছোঁ যিটো চাউল FCIয়ে আমাক 3 টকা মূল্যত আমাক দিছে আৰু যিহেতু 3 টকাৰ মূল্যত আমি চাউল ক্ৰয় কৰিব পাৰিছোঁ গতিকে এতিয়া প্ৰত্যেক অংগনৱাড়ী কেন্দ্ৰলৈ প্ৰতিটো শিশুৰ বাবদ প্ৰতিদিনে 120 গ্ৰামকৈ অংগনৱাড়ী কেন্দ্ৰসমূহলৈ ইতিমধ্যে চাউলসমূহ বিতৰণ কৰা হৈছে আমাৰ প্ৰত্যেক জিলা পৰ্যায়ত আমাৰ জিলাৰ উপায়ুক্তসকলক আৰু জিলা সমাজ কল্যাণ বিভাগৰ বিষয়াৰ জৰিয়তে ইতিমধ্যে প্ৰত্যেক জিলাতে সেই চাউলসমূহ বিতৰণ কৰা হৈছে আৰু এতিয়া তেওঁলোকৰ আমি খবৰ পাই আছোঁ প্ৰত্যেক জিলাই ইতিমধ্যে আমাৰ FCIৰ পৰা চাউলসমূহ ক্ৰয় কৰিছে আৰু অংগনৱাড়ী কেন্দ্ৰসমূহেও তেনেদৰে তেওঁলোকৰ নিজা নিজা যিখিনি ওচৰত আমাৰ ফ্ৰাই প্ৰাছ শ্বপ আছে মানে সুলভ মূল্য দোকান তাৰ পৰা তেওঁলোকৰ কেন্দ্ৰৰ অনুপাতে যিখিনি চাউল দিয়া হৈছে প্ৰথম পৰ্যায়ত আমি এতিয়া 50 দিনৰ কাৰণে দিলোঁ চাউল আৰু দ্বিতীয় পৰ্যায়ত আমি এতিয়া 25 দিনৰ কাৰণে আমি চাউলখিনি মোকলাই দিয়া হৈছে আৰু এতিয়া তদুপৰি তাৰ লগতে চাউলখিনিতো তেওঁলোকে পাবই তদুপৰি আমাৰ যিখিনি অংগনৱাড়ী এইটো বিশেষকৈ মই কৈ আছোঁ যিখিনি আমাৰ ঘৰলৈ মানে হট কুক মিল হিচাপে আমি যিখিনি খাদ্য দিওঁ প্ৰি স্কুল বাচ্চাৰ কাৰণে সেইখিনি এতিয়া আমাৰ বাকী যিখিনি চাউলৰ উপৰিও বাকীখিনি আমাৰ যিখিনি চাউলৰ লগত আমি দালি দিওঁ বা চব্জি হিচাপে আলু দিওঁ সেই সকলোখিনি খাদ্য আমাৰ জিলা সমাজ কল্যাণ বিষয়া আৰু উপায়ুক্তসকলৰ যুটীয়াভাৱে এটা বেংকৰ একাউণ্ট আছে সেই একাউণ্টৰ যোগেদি অংগনৱাড়ী কেন্দ্ৰ পৰিচালনা কমিটিসমূহলৈ সেই খাদ্যসমূহৰ পইচাটো তেওঁলোকৰ একাউণ্টত দি দিয়া হয় আৰু বিশেষকৈ মই এটা কথা ক'ম যিহেতু অংগনৱাড়ী কেন্দ্ৰৰ যিখিনি খাদ্য বিতৰণকে আদি কৰি অংগনৱাড়ী কেন্দ্ৰটো পৰিচালনা কৰে আমাৰ অংগনৱাড়ী কেন্দ্ৰ মেনেজমেণ্ট কমিটিয়ে য'ত অংগনৱাড়ী কৰ্মীগৰাকী থাকে আৰু প্ৰেচিডেণ্ট হিচাপে আমাৰ গাঁওখনৰ গাঁও পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰজন সভাপতি হিচাপে থাকে গতিকে আৰু সেইখন এখন ৰাইজৰ কমিটি গতিকে অংগনৱাড়ী কেন্দ্ৰত যিমানখিনি সেৱা আগবঢ়াব সেইখিনি ৰাইজৰ তত্বাৱধানতেই হয় গতিকে ৰাইজ সজাগ হ'লে ৰাইজে ভালকে চাই থাকিলে নিশ্চয় কোনো হিতাধিকাৰী বঞ্চিত নহয় গতিকে সেইটোৱে কথা মূলত ফোন কৰিছে হেল্ল' হেল্ল' হয় অঁ আমাৰ
সন্মানী শ্রোতা। হ্যালো, কোর পৰা কলা তুমি? হয় স্যার, নমস্কার, মই গোয়ালপাড়া জেলা হাজিমুড়া পৰা কাঞ্চন হাজং এ কৈছো। হয় হয় কাঞ্চন, নমস্কার, তুমি প্রশ্ন সুধিবা? হয়, আপনালোকে যে অঙ্গনবাদী কেন্দ্রের কথা কৈ আছে, মানে আমি দেখুন অঙ্গনবাদীর পৰা বস্তু আহিলে আমি নাপাওয়ে বাইদেউ। হয় হয়, আৰু বস্তু আহিলেও মানে হয় ফোন বেছি নহ'ল চাগে। হয়, তথাপিও প্ৰশ্নটো সম্পূৰ্ণ হৈছে তেখেতৰ। কাঞ্চন হাজং ঠিক আছে, তেখেতে এটা কথা এটা সুধিছে, গোৱালপাৰাৰ পৰা সুধিছে, তেখেতৰ এনেকুৱা ধৰণৰ প্ৰশ্ন হয়তো আৰু বহুতৰ মনতো উদয় হৈ থাকিব পাৰে। গতিকে মই অলপ আগতে যিখিনি কৈ গ'লোঁ, যিখন অংগনবাদী চেণ্টাৰ মেনেজমেণ্ট কমিটি আছে, সেইখন সেই অংগনবাদী কেন্দ্ৰটোৰ এলেকাৰ ৰাইজসকলক লৈ গঠন কৰা হয়। আৰু তাত যিখিনি আমাৰ অংগনবাদী কেন্দ্ৰৰ শিশুসকল থাকে, তেওঁলোকৰ অভিভাৱকো তাত মেম্বাৰ হিচাপে থাকে। গতিকে তেনেকুৱা ধৰণৰ যদি কোনো ধৰণৰ অভিযোগ আছে, আমি সেই বিষয়ে বিভাগীয় ফালৰ পৰা আমি আমাৰ গোৱালপাৰা জিলাৰ জিলা বিষয়া আছে, তাত প্ৰকল্প বিষয়াসকল আছে, তেওঁলোকৰ লগতো আমি যোগাযোগ কৰিম। আৰু মই অনুৰোধ কৰিম আমাৰ কাঞ্চন হাজং বা তেখেতৰ অভিভাৱকক যে তেওঁ যিখন যিটো প্ৰকল্পৰ অধীনত সেই অংগনবাদী কেন্দ্ৰটো পৰে, তেওঁ তাত যিজন আমাৰ শিশু উন্নয়ন প্ৰকল্প বিষয়া আছে, সেই প্ৰকল্প বিষয়াৰ লগত যোগাযোগ কৰক। তেওঁ যদি তেনেকুৱা অংগনবাদী সেৱাৰ পৰা বঞ্চিত হৈছে, মই ভাবোঁ প্ৰকল্প বিষয়াজনে তেওঁক নিশ্চয় সহায় কৰিব। আৰু আমাৰ ফালৰ পৰাও বিভাগীয় ফালে ভাৱে আমাৰ সঞ্চালকৰ কাৰ্যালয়ৰ ফালৰ পৰাও আমি এই বিষয়ে তেওঁলোকক অৱগত কৰিম। হেল্ল' হেল্ল' হয় নমস্কাৰ, আপোনাক আপুনি ক'ৰ পৰা কৈছে? মোৰ নমস্কাৰ, মই ভাৰত বৰ্মন ক'লো ধাৰাপুৰৰ পৰা। হয় হয় বৰ্মন নগৰী, নমস্কাৰ, আপুনি প্ৰশ্নটো সোধক বাইদেউহঁতক। আজি যদিও বিষয়বস্তু পোষণ মাহৰ ওপৰত, গতিকে মই অলপ বেলেগ বিষয় এটা জানিব বিচাৰিছোঁ। হয়, যে আপোনালোক যে কৈ আছে যে দিব্যাংগখিনিয়ে মানে কি ফোন নম্বৰ দিলে তেওঁলোকৰ মানে যিখিনি প্ৰাপ্য পেঞ্চন সেইখিনি মানে তেওঁলোকে পাব, ছাৰ ময়োতো এগৰাকী তাৰমানে দিব্যাংগ ব্যক্তি, 100% ডিজেবল হয়, গতিকে মোৰ প্ৰব্লেমটো ব্লাইণ্ড হয়, গতিকে মোৰতো ফোন নম্বৰটো দিয়া আছে, ফোন নম্বৰ দি থকাৰ পিছতো যোৱা মাহৰ পৰা এই ছেপ্টেম্বৰ মাহৰ 10 তাৰিখ পাৰ হৈ গ'ল, এতিয়ালৈকে মোৰ তাৰমানে যিটো দীনদয়াল উপাধ্যায় দিব্যাংগজন পেঞ্চন আঁচনি, সেই পেঞ্চন আঁচনিৰ পইচাখিনি মই এতিয়ালৈকে পোৱা নাই। কিন্তু ফোন নম্বৰটোতো মোৰ লৈ গৈছে, ফোন নম্বৰো দিয়া হৈছে, কিন্তু আজিলে তাৰমানে মোৰ পইচাটো সোমোৱা নাই, এই কাৰণটো অলপ মানে ক'ব নেকি? আপুনি ভাৰত বৰ্মনে কৈছে নহয়, ধাৰাপুৰৰ পৰা কৈছে, তাৰমানে আপুনি আমাৰ কামৰূপ জিলাৰ অন্তৰ্গত এটা হেৰি প্ৰজেক্টৰ আণ্ডাৰত পৰিব। আপোনাৰ ফোন নম্বৰটো আপুনি ক'ত জমা দিছিলে বাৰু? তেখেতৰ সংযোগ বিচ্ছিন্ন হৈছে, তেখেতৰ ফোন নম্বৰ জমা নাই বুলি ক'লে। ফোন নম্বৰটো যদি আপোনালোকে দিছে, যদি প্ৰজেক্টত দিছে, প্ৰজেক্টৰ পৰা সেইটো জিলা সমাজ কল্যাণ বিষয়ৰ কাৰ্যালয়লৈ যাব, আৰু জিলা সমাজ কল্যাণ কাৰ্যালয়ত সেই গোটেইখিনি ফোন নম্বৰ কালেক্ট কৰি আমাৰ ডাইৰেক্টৰেটলৈ পঠিয়াব। আৰু তাৰোপৰি বৰপেটাৰ পৰা যিগৰাকী শ্ৰোতাই প্ৰশ্নটো আমাৰ উত্তৰটো লৈ গ'ল, হয় হয়, তেখেতে ক'লে যে 3 বছৰ হ'ল চাগে, 3 বছৰ পূৰ্বে তেখেতে আবেদন কৰিছিলে, কিন্তু এই পৰ্যন্ত তেখেতে সুবিধা লাভ কৰা নাই, এই ধৰণৰ বিষয় পূৰ্বে উত্থাপিত হৈছিলে, গতিকে এই ক্ষেত্ৰত আপুনি কি ক'ব? যিখিনি আমাৰ যিখিনি মানে প্ৰজেক্ট লেভেলত কাম কৰি আছে বা আমাৰ অংগনবাদী কৰ্মীসকলে নিজৰ নিজৰ এলেকাত থকা দিব্যাংগ ব্যক্তিসকলক সহায় কৰিবলৈ যত্ন কৰিব লাগে, মই সেইটোকে মই আহ্বান জনাম। কাৰণ এগৰাকী অংগনবাদী কৰ্মীৰ এলেকাত থকা যিখিনি দিব্যাংগ ব্যক্তি, তেওঁলোকে চাৰ্টিফিকেট পালেনে নাই বা সেই চাৰ্টিফিকেট পোৱাৰ পিছত তেওঁলোকে পেঞ্চন পাইছে নে নাই, আৰু লগতে একাউণ্ট খুলিব পাৰিছে নে নাই, সেইখিনিত অকণমান যদি আমাৰ অংগনবাদী কৰ্মীগৰাকীয়ে সহায় কৰি দিয়ে, তেতিয়াহ'লে সেই কামটো সহজ হৈ পৰিব। চাৰ্টিফিকেটখন পোৱাৰ পিছত তেওঁলোকৰ এটা বেংক একাউণ্টো খুলিব লাগিব, বেংক একাউণ্টৰে সৈতে সেইখিনি তেওঁলোকে নিজৰ প্ৰজেক্টত জমা দিব,
যিটো আমাৰ শিশু উন্নয়ন প্ৰকল্প বিষয়ৰ কাৰ্যালয় তাতে জমা দিলে। সেই শিশু উন্নয়ন প্ৰকল্প বিষয়ৰ পৰা আমাৰ কেইবাটাও প্ৰকল্প থাকে, যিহেতু কামৰূপ জিলাৰ কথা কৈ আছে তাতে 14টা প্ৰজেক্ট আছে, গতিকে 14টা প্ৰজেক্টৰ পৰা সেইখিনি জিলা বিষয়ৰ কাৰ্যালয়লৈ আহিব, জিলা বিষয়ৰ কাৰ্যালয়ে সেইখিনি কম্পাইল কৰি পেলাই আমাৰ ডাইৰেক্টৰেটত দিব। গতিকে অলপ সময় লাগে, তেওঁলোকে ধৈৰ্য ধৰক আৰু পইচাটো তেওঁলোকে পাব। আন এগৰাকী শ্ৰোতাৰ ফোন আহিছে। হেল্ল' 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 হয় নমস্কাৰ, আপুনি ক'ৰ পৰা ক'লে? মই ওদালগুৰিৰ পৰা কৈছোঁ, অমিয়াদিমাৰি কৈছোঁ। হয় হয়, আপোনাৰ প্ৰশ্নটো সোধক। মোৰ প্ৰশ্নটো হ'ল এই সমাজ কল্যাণ বিভাগে আগৰবাৰ কিবা অনুষ্ঠানতে মই শুনিছিলোঁ যে অংগনবাড়ী কেন্দ্ৰসমূহক মানে পাচলি বাগিচা আৰু ফল মূলৰ বাগিচা বনাব লাগে দিয়া হৈছিল, কিন্তু এই কামবোৰ মানে ইমান সঠিকভাৱে চলিছে এইটো জানিব বিচাৰিছোঁ। দুখীয়া দৰিদ্ৰবিলাকৰ লাগে বুলি কৈছিল, তেনেকুৱা এতিয়া কিমান ৰূপায়ণ হৈছে এই কামবোৰ মানে জানিব বিচাৰিছোঁ বাইদেউ। হয়, অমিয়া দৈমাৰী ডাঙৰীয়ানী, আচলতে আমাৰ যিখন পোচন বাটিকা বা পাচলি বাগিচাৰ কথা কোৱা হৈছে, সেইখন পোচন বাগিচাখন অংগনবাদী কৰ্মীগৰাকীয়েতো তেওঁ অংগনবাদী কেন্দ্ৰত স্থাপন কৰিবই লাগিব। মই অলপ আগতে যিখিনি কথা কৈ গ'লোঁ, আমাৰ পৰিপুষ্টিৰ আমি যাতে ঘৰতে অতি সহজে পাব পাৰোঁ বস্তুখিনি, নিজৰ ঘৰৰ বাৰী চুকত কল এজোপা ৰোৱা বা মধুৰি আমৰ গছ এজোপা ৰোৱা, বা অংগনবাদী কৰ্মীগৰাকীয়ে তেওঁ অংগনবাদী এলেকাটো কেন্দ্ৰটোৰ এলেকাত যদি মাটিৰ পৰিমাণ আছে তাতেও তেওঁ ফল মূলৰ গছ কিছু ৰুলে, আৰু লগতে আমাৰ যিখিনি আমাৰ শাক পাচলি হয় বতৰৰ যিখিনি শাক পাচলি, ধনিয়া গুটি কেইটামান ছটিয়াই দি ধনিয়া গছ অলপ গজোৱা, গাজৰ অলপ গজোৱা বা পালেং শাকৰ খেতি কৰা, এইখিনি অতি কম খৰচত তাত একচুৱেলি ক'বলৈ গ'লে যিখিনি আমাৰ মাটি থাকে আৰু আমি গোবৰৰ যিটো ব্যৱস্থা আমাৰ গাঁওবিলাকত সাধাৰণতে আমি দেখোঁ, গতিকে তাত সেইখিনি ইমান খৰচো নপৰে, যিটোত মানে আমাৰ কৰ্মীগৰাকীয়ে হওক বা গাঁৱৰ যিকোনো মহিলাগৰাকীয়ে নিজৰ বাৰী চুকতে সেই খেতিখিনি কৰি ল'ব পাৰে। আৰু এই পোচন বাটিকাখন পাতিবৰ কাৰণে চৰকাৰে যে সকলোকে আহ্বান জনাইছে, এইটোৱে মূল কাৰণ, যাতে আমি নিজে অংশগ্ৰহণ কৰি নিজৰ বাৰী চুকত, অংগনবাদী কেন্দ্ৰত, পঞ্চায়তৰ অফিচতো যদি কোনো জেগা আছে পঞ্চায়তৰ কৰ্মকৰ্তাসকলেও সেইটো ব্যৱস্থা ল'ব পাৰে, স্কুলৰ শিক্ষকসকলে স্কুলৰ ছাত্ৰ ছাত্ৰীক লগত লৈও এখন বাগিচা পাতিব পাৰে। আৰু ইয়াৰ মূলতঃ উদ্দেশ্যটো হৈছে পুষ্টিকৰ বস্তুখিনিতো আমি পামেই, আৰু তাৰ লগতে আমি যিটো এটা অভ্যাস গঠন কৰিম শিশুসকলক গছ ৰোপণ কৰা, নিজে এটা খাবৰ কাৰণে নিজে এখন বাগিচা এখন পাতি লোৱা, এই সু অভ্যাসটোৱে শিশুসকলৰ তেওঁলোকৰ ভৱিষ্যতে আহিবলগীয়া দিনবোৰতো তেওঁলোকক সহায় কৰিব। আৰু যিহেতু অলপ আগতে কৈছোঁ যে আমাৰ খেতি কৰা অভ্যাসটো প্ৰায় নাইকিয়া হৈ গৈছে, গতিকে এইটো এটা আমাৰ চৰকাৰে আমাৰ শিশুসকলক মানে ব্যৱহাৰিক শিক্ষা এটা প্ৰদান কৰিছে, গতিকে মই ভাবোঁ ই এটা বিশেষ পদক্ষেপ আৰু আমি সকলোৱে তাত সহযোগিতা দিয়া উচিত। আৰু এইটোত মই ভাবোঁ জলকীয়া গছ এজোপা ৰুবলৈ কোনো এটা পইচা এটা খৰচ কৰিব নালাগে, বা ধনিয়া এমুঠি গছ মানে আমি ৰোপণ কৰিবলৈ। মই বৰপেটাৰ পৰা সুন্দৰ দিয়া সত্ৰৰ পৰা বামুণা গাঁৱৰ পৰা হ'লো প্ৰভু। আৰু এই আমাৰ ইয়াতে অংগনবাদী দুখনেই আছে, কিন্তু আজিকৰ প্ৰতি একো ইয়াতে দেখা নাই, চহী কৰি গৈছে কিবা হৈছে, আৰু বৰপেটা চাৰি বোলে অংগনবাদী পৰক্ষণে আহা আছে, দেখিবলৈ ৰাতিপুৱা একোৱেই নাই, একোৱেই কিবা অংগনবাদী হিচাপতে কিবা ভঁৰালৰ পৰা ধন টকা আহিছে আৰু ক'ত কেনি গৈছে মানে আপুনি বাইদেউৱে চাগে এইখিনি নাজানে বোলে, বাইদেউ ওপৰে ওপৰে অলপ হেৰি কৰিলে তলত চালে গম পাব বাইদেউ। হয় হয়, আপুনি যিটো প্ৰশ্ন উত্থাপন কৰিছে হয় মই কথাখিনি উদগম্য হৈছোঁ। আচলতে প্ৰকৃততে এতিয়া আমাৰ আজিৰ মানে দিনত যোৱা দুটা বছৰ আমাৰ অংগনবাদী কেন্দ্ৰ সম্পূৰ্ণৰূপে বন্ধ কোভিডৰ পৰিস্থিতিৰ বাবে, যিটো আমাৰ মন্ত্ৰণালয়ৰ পৰাই নিৰ্দেশ দিয়া আছে।
তথাপিতো যিখিনি অঙ্গনবাড়ীৰ অন্যান্য সেৱা, বিশেষকৈ যিখিনি আমাৰ খাদ্য বিতৰণ, তাৰপিছতে আমাৰ শিশুসকলৰ ওজন লোৱা বা শিশুসকলক প্ৰতিষেধক বেজী প্ৰদান কৰা, এই গোটেইখিনি কাম কিন্তু অঙ্গনবাড়ী কৰ্মীসকলক কৰিবলৈ নিৰ্দেশনা দি থোৱা হৈছে। তেওঁলোকে খাদ্যসমূহ অঙ্গনবাড়ী কৰ্মীয়ে সহায়িকাই মিলি আমাৰ শিশুসকলৰ বা প্ৰসূতি মাতৃসকলৰ ঘৰে ঘৰে দিয়াৰ ব্যৱস্থা কৰিব লাগিব। ওজনটো তেওঁলোকে তেনেদৰে ঘৰে ঘৰে ল'ব লাগিব আৰু বাকী যিখিনি প্ৰতিষেধক বেজী প্ৰদানৰ মানে কাৰ্যসূচী বা থাকে সেইখিনি আমাৰ ANMৰ যোগেদি তেওঁলোকে সেইখিনি দিয়াৰ ব্যৱস্থা কৰিব লাগিব। কাৰণ প্ৰতিষেধক বেজী প্ৰদানটো তেওঁলোকে এবছৰ অংগনবাদী বন্ধ হৈ আছে বুলি এবছৰটো পেলাই থ'ব নোৱাৰে, সেইটো এটা তেওঁলোকৰ ডিউটি। আৰু এতিয়া আমাৰ শ্ৰোতাজনে যিটো কথা ক'লে মোৰ বোধেৰে লাগিছে সেইটো বোধ কৰোঁ বৰপেটা টাউনতে এটা প্ৰজেক্ট আছে, বৰপেটা প্ৰকল্প বিষয়া কাৰ্যালয়, আৰু আমি এই বিষয়ে তেওঁৰ লগতো যোগাযোগ কৰিম, প্ৰকল্প বিষয়াৰ লগতো। আৰু যিহেতু তেখেতে আজি অতি সুন্দৰকৈ মোৰ লগত ফোনযোগেও এইখিনি কথা বাৰ্তালাপ কৰিছে, তেখেতকো মই অনুৰোধ কৰিম তেখেতসকলে প্ৰকল্প বিষয়াজনৰ লগতো যোগাযোগ কৰি যি দুটা কেন্দ্ৰৰ কথা কৈছে সেই কেন্দ্ৰ দুটা যে বন্ধ হৈ আছে এই বিষয়ে তেওঁক অৱগত কৰক, স্থায়ীভাৱে এনেকুৱা ধৰণৰ সমস্যাসমূহ সমাধান কৰিবলৈ বেছি সহজ। আন এগৰাকী শ্ৰোতাৰ ফোন আহিছে। হেল্ল' হেল্ল' নমস্কাৰ ছাৰ। হয় নমস্কাৰ, আপুনি ক'লে? হয় মই বাক্সা জিলাৰ পৰা কৈছোঁ, সঞ্জীৱ ডেকাই। আপুনি প্ৰশ্নটো সোধক। হয় মানে অংগনবাদীত মানে ডিচেবিলিটিখিনি অন্তৰ্ভুক্ত কৰিব পাৰি নেকি? যিটোজন কৰে মানে ডিচেবিলিটিখিনি বহুত নতুনান্বিত হ'ব। ডিজেবল মানে আপুনি দিব্যাংগ ব্যক্তি, দিব্যাংগ ব্যক্তি যি শিশু দিব্যাংগ ব্যক্তি শিশু নেকি? হয় শিশু হওক বা আমাৰ ডাঙৰখিনি হওক গোটেইখিনি হেৰি কৰে তাত অন্তৰ্ভুক্ত কৰে হয়তো বহুত স্থানৰ কাৰণে ভাল হ'ব। আপুনি মানে বাকী সেৱাসমূহৰ কথা কৈছে, বাকী সেৱাসমূহ যদি শিশু হয় শিশুৱেতো যাবই পাৰিব, শিশু আৰু মাতৃৰ কাৰণে আচলতে অংগনবাদী সেৱাসমূহ দিয়া হৈ আছে। দিব্যাংগ ব্যক্তিৰ কাৰণে তেওঁলোকৰ এতিয়ালৈকে অংগনবাদী কেন্দ্ৰত এইখিনি সেৱা দিয়াৰ ব্যৱস্থা হোৱা নাই। আৰু আপুনি যিহেতু কথাটো কৈছে আমি আমাৰ যিখিনি সংশ্লিষ্ট আমাৰ ওপৰত আছে ব্যক্তিসকল তেওঁলোকক আমি এই কথাখিনি জনাম আপোনালোকক, কিন্তু আমাৰ অংগনবাদী কৰ্মীগৰাকীয়ে আপোনালোকৰ সেই গাঁওখনত কিমান দিব্যাংগজন ব্যক্তি আছে আৰু তেওঁলোকৰ চাৰ্টিফিকেট হৈছে নাই বা তেওঁলোকৰ চাৰ্টিফিকেট প্ৰচেছটোত কিন্তু তেওঁলোকে অংশগ্ৰহণ কৰে, তেওঁলোকে আপোনালোকক সহায় কৰে। যেতিয়া আমাৰ কেম্প হয় ডিজেবিলিটি চাৰ্টিফিকেশ্যন কেম্প, তেতিয়াহ'লে আমাৰ অংগনবাদী কৰ্মীয়ে আপোনালোকক খবৰ দিয়ে বা তেওঁলোকক যোগাযোগ কৰে আৰু অনা নিয়াৰ সুবিধাখিনি তেওঁলোকে কৰি দিয়ে। সেইখিনিলৈকে সেৱা প্ৰদান কৰি আছে আমাৰ অংগনবাদী কৰ্মীয়ে। বাকী এতিয়া আমাৰ বাকী সেৱাসমূহ অংগনবাদী কেন্দ্ৰত পাব পাৰিবনে নোৱাৰিব সেইটো আমাৰ এতিয়ালৈকে কোনো তেনেকুৱা ধৰণৰ নিৰ্দেশনা আমাৰ তথাপিও। হয় বাইদেউ, মই সংযোগ কৰিব বিচাৰিছোঁ যিহেতু আমি পোষণ মাহ সন্দৰ্ভত কথা পাতি আছোঁ, পোষণ মাহৰ অধীনত যিবোৰ আপোনালোকৰ কাৰ্যব্যৱস্থা আছে সেইবোৰ দিব্যাংগসকলে নিশ্চয় লাভ কৰিব। সেইখিনি দিব্যাংগসকলে লাভ কৰিব, কাৰণ যদিও আমি তেওঁলোকক পাৰ্চন উইথ ডিজেবিলিটি বুলি কওঁ, তেওঁলোক আমাৰ পৰা কোনো বেলেগ নহয় তেওঁলোক। আৰু অংগনবাদী কেন্দ্ৰগৰাকীয়ে তেওঁলোকৰ যিটো বছৰেকীয়া যিটো জৰীপ কৰে তাত দিব্যাংগ ব্যক্তিসকলৰখিনিও জৰীপত অন্তৰ্ভুক্ত হৈ থাকে। এতিয়া আমাৰ শ্ৰোতাজনে যিটোখিনি কথা ক'লে যে অংগনবাদীত অন্তৰ্ভুক্ত কৰিব নেকি, এতিয়া যদি তেওঁ শিশু হয়, যদি তেওঁ অংগনবাদী কেন্দ্ৰটোলৈ যদিও তেওঁ দিব্যাংগ, যদি তেওঁ কেন্দ্ৰটোলৈ আহিব পাৰে তেতিয়াহ'লেতো তেওঁ আহিও অংগনবাদী কেন্দ্ৰত আমাৰ যিখিনি প্ৰাক প্ৰাথমিক শিক্ষা দিয়া হয় সেইখিনি তেওঁ ল'ব পাৰে। আৰু কিবা কাৰণত যদি আমাৰ ছবছৰলৈকে যিহেতু আমি দিওঁ 3 বছৰৰ পৰা 6 বছৰলৈ অংগনবাদী কেন্দ্ৰত, কিন্তু কিবা কাৰণত যদি সেই শিশুজন শাৰীৰিকভাৱে আহিবলৈ অপৰা তেতিয়াহ'লে তেওঁ যিখিনি সুবিধা বিশেষকৈ আমি যিখিনি খাদ্য দিওঁ বা তেওঁৰ যিখিনি স্বাস্থ্য পৰীক্ষা বা গ্ৰ'থ মনিটৰিং বুলি যিটো কওঁ আমি ওজন লওঁ, সেইটো অংগনবাদী কৰ্মীগৰাকীয়ে তেওঁ ঘৰত গৈ হ'লেও সেইটো কৰিব লাগে বা কৰে সাধাৰণতে। আৰু বাকী যিখিনি আমাৰ 3 বছৰ তলৰ যদি শিশু আছে কোনো দিব্যাংগ, তেওঁ আমাৰ যিটো ঘৰলৈ নিয়া খাদ্য মই অলপ আগতে যিটো কৈছোঁ সেই সুবিধাখিনি তেওঁ পাবই, সেইখিনিৰ পৰা তেওঁ বঞ্চিত নহয়, সেইখিনি তেওঁক দিব লাগিব। আৰু ঠিক তেনেধৰণে আমাৰ লাচন বাইদেৱেও কৈছে বাকী যিসকল 6 বছৰৰ ওপৰৰ যিখিনি ব্যক্তি থাকে
লড়াই হোক বা ছোৱালীয়ে হোক, তেওঁলোকে যিহেতু কৰ্মীগৰাকীয়ে তেওঁক তেওঁৰ জৰীপৰ আওতাত ভৰাই লয় আৰু লগতে তেওঁ যিখিনি পেঞ্চনৰ পৰা আদি কৰি যিখিনি পাব লাগে সেইখিনি কৰ্মীগৰাকীৰ জৰিয়তে আহে। গতিকে তেওঁ ইতিমধ্যে আচলতে অন্তৰ্ভুক্ত অংগনৱাড়ী কেন্দ্ৰৰ ছাৰ্ভিচত, খালি খাদ্যখিনিহে শিশুসকলে পায়। আন এগৰাকী শ্ৰোতাই ফোন কৰিছে। হেল্ল' চলি আছে, আমি সম্পূৰ্ণৰূপে অংশগ্ৰহণ কৰিছো। নলবাৰী জিলাৰ এখন সুৰাদি বুলি কয়, তাত মই যিখিনি আমাৰ পচন অফিচাৰৰ কাৰণে উপযুক্ত হয় ফল ফুল কেন্দ্ৰবিলাক সুন্দৰ ভাৱে চলাই আছো আৰু যিখিনি আমাৰ অফিচৰ পৰা নিয়ম নীতি দিয়ে সেইখিনি আমি মানি সুন্দৰ ভাৱে চলাই আছো, পচন অভিযান সফল কৰি দিব লাগিব। গতিকে আপোনাৰ নামটো কি আছিলে? অংগনবাড়ী ৱৰ্কাৰে বহুত কষ্ট কৰে আৰু আমাৰ যিবিলাক আমি নিৰ্দেশনা ইয়াৰ পৰা দিওঁ তেওঁলোকে সেইখিনি সফলভাৱে পালন কৰে। আৰু সকলো অংগনবাড়ী ৱৰ্কাৰৰে বেয়া বুলি নহয়, ইয়াতে ফোনবিলাক আহি থাকিলে কিছুমান চেণ্টাৰৰ যিখিনি উদাহৰণ পাওঁ সেইখিনি শুনিলে বাকী ৱৰ্কাৰ যিবিলাকে ভাল কাম কৰি থাকে তেওঁলোক অকণমান নিৰাশ হয়। গতিকে তেখেতে ক'বলৈ যত্ন কৰিছে যে আমাৰ নিৰ্দেশনাবিলাক তেওঁলোকে সফলভাৱে পালন কৰিছে। আমি ইয়াৰ পূৰ্বে অনুষ্ঠানত যেতিয়া সঞ্চালক ডাঙৰীয়া আহিছিলে তেখেতে NRCৰ বিষয়ে কৈছিলে, NRC আমি খুব চৰ্চিত নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেন হয়, সমাজ কল্যাণ বিভাগৰ NRC, এই NRCসমূহত কি কাম হয় প্ৰধানকৈ? একচুৱেলি আমাৰ যিটো NRC বুলি আমি কওঁ, নিউট্ৰিশ্যন ৰিহেবিলিটেশ্যন চেণ্টাৰ, সেই NRCসমূহ আচলতে আমাৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা প্ৰত্যেক জিলাতে আছে, তেওঁলোকৰ চিভিল হস্পিটেলেই হওক বা যিকোনো হস্পিটেলৰ লগত। এতিয়া সেই NRCখন স্থাপন কৰাৰ মূল উদ্দেশ্যটো হৈছে যিখিনি আমাৰ মালনেৰী চিলড্ৰেন, মানে চিভিয়াৰলি একুইট, অতি পুষ্টিহীনতাত ভোগা শিশু, আৰু যিখিনি শিশুৰ স্বাস্থ্য তেওঁলোকৰ ইমান পুষ্টিহীনতাত ভোগে যে তেওঁলোকক কিছুমান মেডিকেল ইণ্টাৰভেনশ্যন বুলি আমি যিটো কওঁ, যিটো মানে আমাৰ চিকিৎসাৰ প্ৰয়োজন হয়, থেৰাপিউটিক ডায়েটৰ প্ৰয়োজন হয়, গতিকে সেনেকুৱা শিশুখিনিক সেই NRCসমূহলৈ লৈ যোৱা হয়। আৰু এটা এই NRCসমূহলৈ শিশুখিনিক নিয়াৰ এটা প্ৰক্ৰিয়া আছে, যিহেতু আমাৰ অংগনৱাড়ী কৰ্মীসকলে যিটো আমাৰ শিশুসকলৰ ওজন লয়, আমি যিটো গ্ৰ'থ মনিটৰিং বুলি কওঁ, ওজন বৃদ্ধি পৰ্যবেক্ষণ কৰে তেওঁলোকে, আৰু সেই প্ৰতিমাহে শিশুসকলক ওজন ল'ব লাগে। আৰু ওজন লোৱাৰ পিছত আমাৰ শিশুসকলক কিছুমান অংগনৱাড়ী কেন্দ্ৰৰ পৰা যিখিনি আমাৰ ডিভাইচ দিয়া হৈছে গ্ৰ'থ মনিটৰিং কৰিবলৈ, ওজন দিয়া হৈছে, কিমান ওখ হৈছে তাৰ দৈৰ্ঘ্যৰ জোখ ল'বলৈও দিয়া হৈছে, তেনেকৈ বয়স অনুপাতে বিভিন্ন আমাৰ চাৰিটা ডিভাইচ দিয়া হৈছে, সেইমতে তেওঁলোকে শিশুসকলৰ ওজন লয়। আৰু সেই ওজনৰ যোগেদি তেওঁলোকে গম পায় যে শিশুসকল অতি পুষ্টিহীনতাত ভুগিছে নে মধ্যমীয়া পুষ্টিহীনতাত ভুগিছে নে তেওঁৰ ওজনটো স্বাভাৱিক আছে। আৰু এই কাৰ্যখিনি কৰিবলৈ অংগনৱাড়ী কৰ্মীসকলক আমাৰ সদায় প্ৰশিক্ষণ দি থকা হয়, তেওঁলোকক পৰ্যায়ক্ৰমে বা ছমাহৰ মূৰতে হওক বা তিনিমাহৰ মূৰতে হওক বিভিন্ন ধৰণৰ বিভিন্ন প্লেটফৰ্মত আমাৰ তেওঁলোকক প্ৰশিক্ষণ দি থকা হয়। আৰু সেই প্ৰশিক্ষণৰ যোগেদি একোগৰাকী অংগনৱাড়ী কৰ্মীয়ে তেওঁলোকে সঠিকভাৱে শিশুসকলৰ ওজনখিনি লয় আৰু যেতিয়া দেখিলে যে এটা শিশু অতি পুষ্টিহীনতাত ভুগিছে তেতিয়া সেই শিশুজনক NRCলৈ নিয়াৰ প্ৰয়োজন আহি পৰে। আৰু সেইমতে অংগনৱাড়ী কৰ্মীগৰাকীয়ে আশাকৰ্মী বা ANMৰ লগত যোগাযোগ কৰি আৰু আমাৰ যিসকল ছুপাৰভাইজাৰ আছে অংগনৱাড়ী কেন্দ্ৰৰ, যিখিনি তেওঁলোকে ছুপাৰভাইজ কৰে
সুপাৰভাইজাৰ জৰিয়তে আৰ বি এছ কে টীমৰো তেওঁলোকে সেইখিনি তাতা কেম্প কৰে অংগনৱাড়ী কেন্দ্ৰত তেওঁলোকৰ সহযোগত এই শিশুটিক এন আৰ চিত নামভৰ্তি কৰে। সাধাৰণতে এন আৰ চিত এটা শিশু অতি পুষ্টিহীনতাত ভোগা শিশুক 14 দিনলৈ ৰাখে। তেওঁলোকৰ কিছুমান ক্ৰাইটেৰিয়া আছে, 14 দিন ৰাখিব, তাৰপিছত ফ'ল' আপ কৰিব, তেনেকুৱা ধৰণৰ। তাৰ লগতে এন আৰ চিৰ লগত জড়িত যিসকল স্বাস্থ্য বিভাগৰ ডক্টৰ আছে তেওঁলোকৰ তাত এজন ডায়েটিচিয়ান থাকে, কুক থাকে, তেওঁলোকৰ এটা ষ্টাফ আছে কমপ্লিট। সেই ষ্টাফখিনিৰ জৰিয়তে এন আৰ চিত থকা শিশুসকলক তেওঁলোকে যিখিনি যত্ন দিব লাগে যৎপৰোনাস্তি সেই যত্নখিনি দিয়ে। আৰু তাৰ লগতে যিহেতু শিশুটো অকলে থাকিব নোৱাৰে, মাকগৰাকী থাকিব লাগিব, গতিকে মাকগৰাকীকো তেওঁৰ যিহেতু এনেকুৱা পৰিয়াল আছে য'ত তেওঁ দৈনিক হাজিৰা কৰা মহিলা, কিন্তু শিশুটোৰ খাতিৰত তেওঁ আহিব লগা হৈছে, আৰু সেইকাৰণে তেওঁ দৈনন্দিন খৰচৰ বাবেও তেওঁলোকক এটা মূল্য দিয়া হয় মাতৃগৰাকীক খোৱা বোৱাৰ উপৰিও। আমাৰ সময় শেষ হৈছে, শেষত এক মিনিটত আছন বাইদেউ, যদি এতিয়া বিভাগৰ আগন্তুক দিনত আৰু পৰিকল্পনা কি হ'ব মাতৃ বিশেষকৈ মাতৃ শিশুৰ ক্ষেত্ৰত? হয়, আমাৰ থিমকেইটা, আমাৰ ইমানবিলাক ফোন কল আহিলে আমাৰ থাকিয়ে গ'ল আচলতে। প্ৰথমটোতো পোষণ বাতিকা আছিলে, দ্বিতীয়টো আছিলে য়োগা, মানে আয়ুষ মন্ত্ৰণালয়ৰ সহযোগত আমি য়োগাৰ যিটো মানে মাহাত্য, যিখিনি আমাৰ স্বাস্থ্য ভালে ৰাখিবৰ কাৰণে যিখিনি দৰকাৰ, সেই বিষয়ে আমি প্ৰচাৰ কৰিব লাগে পোষণ অভিযানৰ জৰিয়তে, যাতে সকলোৱে যোগ কৰি বা যিখিনি আমাৰ স্বাস্থ্যৰ উন্নতিৰ কাৰণে যিখিনি দৰকাৰ সেইখিনি যাতে কৰে। তাৰপিছত আছে ৰিজনেল নিউট্ৰিশ্যনেল কিট ডিষ্ট্ৰিবিউশ্যন। আমাৰ যিবিলাক জিলাত এতিয়া আমাৰ চাহ বাগিচা অধ্যুষিত অঞ্চল আছে, সেইবিলাক অঞ্চলক আমাৰ মুখ্য উদ্দেশ্য কৰি পেলাই 10খন মানে আমাৰ বাহন আমাৰ অংগনবাদী চেণ্টাৰৰ আকাৰ দিয়া হৈছে, আৰু সেই মোবাইল অংগনবাদী চেণ্টাৰবিলাকে সেই বাগিচাবিলাকত গৈ তেওঁলোকে সেই সেৱাসমূহ দিবলৈ যত্ন কৰিব, তাতে আমাৰ গ্ৰ'থ মনিটৰিঙৰ পৰা ইমিউনাইজেশ্যন সকলোখিনি কৰিব। আৰু শেষৰটো হৈছে, আমাৰ যিহেতু সময় নাটনি গতিকে মই খৰ্ধ কৰিছোঁ, আমাৰ ছেম চিলড্ৰেনৰ কথা এতিয়া বাইদেউ যিখিনি ক'লে, ছিভিয়াৰ একিউট মালনিউজ আইডেণ্টিফিকেশ্যন, সেইটো এটা আমাৰ শেষৰ সপ্তাহটোৰ থিম হয়, আৰু সেই আইডেণ্টিফাইড চিলড্ৰেনবিলাকক এন আৰ চিলৈ পঠিয়াব। আৰু লগতে আমাৰ যিখিনি মধ্যমীয়া মানে পুষ্টিহীনতাত ভোগা শিশু, সেইবিলাকক এডপশ্যনৰ কাৰণে আমাৰ হয়তো কোনোবা এজন সেই অঞ্চলৰ বাদলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ সহযোগী।